কইছে এমভি তাছৰি তাৰ দেখিছে এমভি কিবা এটা জানে এটো দেখিছে জুম কৰি দিছো হ্যালো নমস্কার বন্ধু ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল মাজুলি বিকাশ ব্লগ আৰু বন্ধু সকল কি ভিডিও হ'ব মানে কি হপত হ'ব আৰু চাই থাকক এটা জৰুৰ মানে জোহাত যাম বুলি ভাবিছো আৰু শ্বার্টটো এটো উলিয়াই লৈছো এটো শ্বার্ট পিন্ধি যাম আৰু কিবা কিবি অলপ পেক কৰিবলৈ এইটোতো পিন্ধিয়ে যাম আৰু বেগটোতো কিবা কিবি অলপ পেক কৰিব লাগিব পেক কৰি ল'ম এইটো ইয়াত থৈ লৈছোঁ ষ্টেণ্ডালো লৈ ল'ব লাগিব ষ্টেণ্ডাল মেইন আৰু মাইকটো নাই মাইকটো অলপ প্ৰব্লেম হ'ল তাৰপিছত এইটো বেগত কিবা কিবি অলপ ভয় ল'ব লাগিব কাৰণ দূৰণিলৈ মানে তিতাবৰ যোৰহাট মানে তিতাবৰ যাম আৰু ইয়াত আছে মই ধুনীয়াকৈ ওলাই লওঁ পাছত লগ পাইছোঁ কাৰণ মানে উলিয়াটো হেৰি কৰিবলৈ এতিয়া শুইহে আছিলোঁ শুয়ে আৰু গাটো মানে জাষ্ট জোবাটো মাৰি আহিছোঁ আৰু ইমান হেৰিকৈ ধোৱা নাই আৰু কাঠফুলা হৈ আছে দিছেনে কাঠফুলা হৈ আছে আৰু এইখন লৈ ল'ব লাগিব এইখন মেইন লৈ ল'ব লাগিব আৰু এইবিলাক ৱাৰ চোৱাৰ দেখিছেনে সেইটো মোবাইল কিবা কিবি কেইটা বাজিলে 7টা কিমান হৈছে আৰু বাৰ চাৰ লৈ ল'ব লাগিব আৰু কিবা কিবি আছে নেকি নাই আৰু পাছত লগ পাই আছোঁ দিয়ক যি আৰ এইযোৰ মেইন মানে চেনেলটো পলিথিনত ভৰাই লৈ আৰু বেগত ধুনীয়াকৈ ভৰাই ল'ব লাগিব উপায়টো নাই নাই মানে এইটো ষ্টাইলতে ভয় নিয়ে আৰু ময়ো তেনেকৈ ভৰাই লৈ যাব লাগিব কাৰণ তাতটো পিন্ধিব লাগিব কি পিন্ধিম এডাল লৈ ল'ব লাগিব আজি এতিয়া বৰ্তমান ওলাই মেলি বেছি ষ্টেণ্ডাৰ্ডো নাই হোৱা কাৰণ মই নৰ্মেলটোৱে ভাল পাওঁ আৰু এতিয়া নাও এখন মানে বিল এখন পাৰ হৈ আমি যাম গাড়ীত উঠি এনেকৈ লাইন গাড়ীত যাম মানে গৈ আৰু বিন্দাছ আপোনালোকক ধামাকা ভিডিঅ' মানে ভিডিঅ' কাৰণে নহয় আৰু যাম আৰু ফুৰিবলৈ যাম তাৰখনলৈ আৰু এটা এটা ভিডিঅ' সৰু সৰুৱে ভিডিঅ' এটা দিম আৰু বুলি ভাবিছোঁ আৰু চ' ঘৰ বাই বাই আৰু এইটো ঘৰ নহয় আকৌ দেই ঘৰ থাকি আহিলে চ' ঘৰ বাই বাই এইটো ভাবিছা যোৰহাট যাম বুলি কৈ এইটো ক'ত গৈ আছে পথাৰত ধান কাটিবলৈ গৈ আছে নি মানে পথাৰত ধান নহ'ব এতিয়া ধান কাটিব নোৱাৰে কাৰণ নলনিখিনিয়ে আছে আৰু মই সঁচাকৈয়ে গৈ আছোঁ যোৰহাট মানে চাৱৈ থাকক যোৰহাট যাম আৰু ফাৰ্ষ্ট আজি এনেকৈ ভিডিঅ' বনামগৈ ভিডিঅ' বনোৱা সেই নহয় আৰু ভিডিঅ' বনামেই আৰু ক'ৰবাত যাম যেতিয়া ভিডিঅ' বনো মনো নবনাকৈ থাকিমনে আৰু তেনেকৈ আহি আছোঁ আৰু এইটো পথাৰত আহি আছোঁ কাৰণ মই যোনটো হেৰিয়ত যাম তাত মানে আগত যাব লাগিব আমাৰ ঘৰ এনেকুৱা নদী এখন আছিলে নদীখন পাৰ হৈ ইণ্ডিয়াতে আছিলে ইণ্ডিটো পাৰ হ'লোঁ আৰু এতিয়া মই যাম এইটো মিনাছ বাকী ষ্টেণ্ডাৰ্ড হৈ অহা নাই আকৌ দেই ষ্টেণ্ডাৰ্ড কিমান এনেকুৱা কাৰণ মই নৰ্মেলটো বেছি ভাল পাওঁ মানে নৰ্মেল সঁচাই মানুহবিলাকক বহুত ভাল লাগে নৰ্মেল যোন লাগিলে সি যিমান ডাঙৰ মানুহ নহওক কিয় আৰু ফাইনেলি পাই গ'লোহি টিকেট কাউণ্টাৰত মানে মাজুলী ফেৰীত উঠিবলৈ এটা টিকেট কাটিব লাগিব এয়া অনলাইন টিকেট মানে অনলাইনৰ নিচিনাই নাই আৰু মানে ফেৰীঘাট পাই গ'লোহি আৰু ফেৰীঘাটত আমি এতিয়া যাম মানে যোৰহাট যাবলৈ আৰু যোৰহাটে আৰু ফেৰীঘাটো দেখিছে ফেৰীঘাট পাই গ'লো আৰু টিকেট কাটি ল'লোঁ মানে দুটা টিকেট আমাৰ বৌ আহিছোঁ আৰু মই আহিছোঁ মানে দুজন আহিছোঁ বৌ যাব মানে যিকো ঘৰলৈ অৰ্থাৎ মোৰ পেহী ঘৰলৈ যাব আৰু পেহী ঘৰত গৈ ধুনীয়াকৈ মিণ্টাজি কৰিম আৰু টিকেটকেইটা আপোনালোকক দেখাই আছোঁ ৰ'ব টিকেটকেইটা দেখিছে এইটো দেখিছে নামটো চাওক নামটো এইটো বিকাশ এইটো বিকাশ এই ৰ'ব সেই পৰিয়ে গৈছে মানুহ বিকাশটো ৰ'ব বিকাশ ক'ত গ'লি এইটো কণ্টি আমাৰ বৌৰ নামটো কণ্টি নাহাঁহিব দেই মানে আগৰ দিনৰ মানুহ যে তাৰপিছত এইটো মোৰ বিকাশ এইটো ব্লাৰ হৈ গৈছে এইটো বিকাশ আৰু আমি যাম ফেৰীঘাট এইটো ফেৰীঘাট আৰু বৌ গৈ আছে কষ্ট হৈছে কাৰণ জীয়েককলে যাম যেতিয়া কৈছে আৰু এইপিনে এইটো এটা ফেৰীঘাট আৰু আমি এইটো ফেৰীঘাটত উঠিম তো চলো চালতে হেৰে বাবা এইটো হয়নে নহয় এইটো এম ৰ'ব এইখন ফেৰীখন হয়নে নহয় চাই লৈছোঁ হয় এইখন চাওক এইটো দেখিছে এম কি ৰ'ব ব্লাৰ হৈ গৈছে এম ভি তাৰপিছত তাত দেখিছে এম ভি কিবা এটা জানে এইটো দেখিছে জুম কৰি দিছোঁ তাত বৰ্তমান আহি পেলাই ফেৰীঘাটত পালোহি ৰ'ব মাস্কখন লগাই লওঁ কাৰণ মাস্কখন ইয়াত বহুত জনসংখ্যা হয় আৰু মাস্কখন ধুনীয়াকৈ লগাই লৈছোঁ আৰু ফেৰীঘাটত পাই পেলাই আমি তাত বহিলোঁ আৰু ধুনীয়াকৈ ভাবিলোঁ সৰু আপোনালোকৰ বাবে এটা ভিডিঅ' বনাম বুলি ভাবিলোঁ আৰু তাত ধুনীয়াকৈ শিকাইছোঁ আৰু লগতে এজন দাদা পালোঁ চিনাকিটো হৈ লওঁ তাৰপিছত দাদা আপোনাৰ নাম মোৰ নাম পাপু দাস পাপু দাস তাৰপিছত আপুনি মাজুলীয়ে নে মাজুলী কোন জেগা মাজুলী বাঘৰ গাঁও মাজুলী বাঘৰ গাঁও বাকী লগ পাই ভাল লাগিল তাৰপিছত আমি এই দাদাক লগ পালোঁ দাদাই দাদা আৰু আমি একেলগে মানে যাম দাদাক মানে বাটত ইয়াতে পাইছোঁ আৰু বন্ধু নিচিনাকৈ আৰু আপোনালোকক পাছত লগ পাই আছোঁ আই ঐ মাজুলীখন বাই বাই দিছোঁ আৰু যোৰহাটখন ৱেলকাম মানে যোৰহাট এতিয়া যাম আৰু যোৰহাট তিতাবৰ যাম আৰু মাজুলী বাই বাই আৰু নাৱে এৰিলে নাও দিছিলে এৰিছে পূৰা আহিছোঁ আৰু ঠিকে আছে আৰু বাই বাই আৰু নাৱত আহোঁতে এজন বন্ধু পালোঁ আৰু এজন শিক্ষাগুৰুও পালোঁ সঁচাই বহুত ভাল লাগিলে আৰু ছাৰৰ পৰা কিবা এটা জানিব বিচাৰিছোঁ মানে ফ্ৰী একেলগে লগ পালোঁ ছাৰক কেনেকুৱা লাগিছে ভালে হৈছে ভালে ফ্ৰী দাহাটোতো আমাৰ সৰুৰ পৰাই এইটো আমাৰ চলি আছে অভ্যাস আৰু যদি মাজুলী দলংখন যদি সম্পূৰ্ণ হৈ যায় মাজুলী দলংত যেতিয়া নেকি আপুনি বাইকখন চলাই যাব তেতিয়া কেনেকুৱা এক্সপিৰিয়েঞ্চ মানে কেনেকুৱা লাগিব আৰু হ'বচোন এতিয়া সেইটো সময়ে ক'ব কিন্তু আমিতো আশা কৰোঁ দলংখন হ'ব লাগে দলংখন হ'ব লাগে হয়
আৰু বন্ধু তোমাৰ ফলৰ কিবা এটা কোৱা বহুত ভাল লাগিছে বহুত ভাল লাগিছে আৰু যদি মাজুলী তল তোমাৰ ঘৰ কোনটো কৈ দিয়া অঁ দেওবাৰ মাজুলী ফুৰিব গৈছিলোঁ মাজুলী অঁ তোমাৰ মানে যদি মাজুলী তলৰ ফল হ'ব তেতিয়া আহি কিনিব লাগিব আহি বহুত ভাল লাগিব এতিয়া ফ্ৰীত আহিছে বহুত সহজতে পোৱা যাব মানে সময়ত পোৱা যাব মানে চাৰে চাৰৰ নামটো কি হ'ব চাৰৰ নামটো কি আহিলে চিনি পায় ৰাহুল চন্দ্ৰ অঁ চাৰকটো সকলোৱে চিনি পায় আৰু মোকটো ক'বই লাগে সকলোৱে চিনি পায় আৰু আমি এতিয়া গৈ আছোঁ ক'ত গৈ আছোঁ ভিডিঅ'টো চাই আছে চাগে যদি আৰু চোৱা নাই চাই চাই গৈ থাকিব আৰু আমি লগ পাই আছোঁ পাছত আৰু ভইচটো বেয়াই দিব পাৰে কাৰণ মানে এই ইঞ্জিনৰ আৱাজটো আহি আছে আৰু এখন বাছৰ এখন ফেৰী এখন আহি আছে চাগে দেখিছে আৰু ফেৰীখন আহি আছে কৈছে আমাৰ বুজিছে আৰু আমি এতিয়া গৈ আছোঁ ক'ত গৈ আছোঁ মানে আৰু আৰু বিন্দাছ আমি এতিয়া যাম আৰু নিমাতী পাই গৈছিলে ধৰি লওক মাজুলী বাই বাই আৰু নিমাতী ৱেলকাম ৱেলকাম মানে যোৰহাট আৰু যোৰহাট যাম আৰু এই দাদাক পালোঁ দাদা আপোনাৰ নামটো জনাব বাকী আপুনি কৈ যাব হাতৰ পৰা বাকী ভাল লাগিলে তেখেতকো লগ পালোঁ আৰু কেইজন আছে আৰু আমি পাছত আপোনালোকক বিন্দাছকে লগ পাই আছোঁ আৰু ফেৰীত ফেৰীটো উঠি কেনেকুৱা লাগিছে মানে মই উঠিছোঁ মানে উঠাটো দৃশ্যটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট এটা কৰি বিন্দাছ ক'ব আৰু ফাইনেলি নিমাতী পাই গ'লোহি আৰু নিমাতী মানে নিমাতী আৰু নিমাতী ওচৰতে আৰু নিমাতী পাই গ'লোহি আৰু চাই থাকক নাওখন কেনেদৰে কিদৰে চাপে চাই থাকক চাই থাকক Thank you.